মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক পৰিৱেশ পাৰটোলৈ স্বাগতম জনাইছোঁ আজি মই পঞ্চম শ্ৰেণীৰ আমি আৰু আমাৰ পৰিৱেশ পাঠ্যপুথিৰ পাৰ্ট নং এক আমাৰ পৰিৱেশ এই পাৰ্টটোৰ অনুশীলনত থকা প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিম তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চালে বুজিবলৈ সুবিধা হ'ব অনুশীলনী এক উত্তর লিখা ক প্রশ্ন আসলে পরিবেশের জৈবিক উপাদান নাম কি কি ইয়ার উত্তরটা হব জৈবিক উপাদান হল উদ্ভিদ প্রাণী চড়াই শ্রীকটি কীট পতঙ্গ অনুজীব আদি খ প্ৰশ্নটো হ'ল পেংগুইন চৰাইৰ গাৰ গঠন কেনেকুৱা ইয়াৰ উত্তৰটো হ'ব পেংগুইন মেৰু অঞ্চলত বাস কৰে ইহঁত বৰফত থকা চৰাইৰ বাবে ইহঁতৰ দীঘলীয়া ডিম্বাকৃতিৰ গাটো সৰু সৰু পাখিৰে আঁৱৰা ডেউকা দুখন সৰু হোৱা বাবে পেংগুইনে উৰিব নোৱাৰে কিন্তু সাঁতুৰিব আৰু খোজকাঢ়িব পাৰে তোমালোকে পেংগুইনৰ ছবিটো চোৱা দেখিছানে গছত আছিল শিৱসাগৰ জিলাত থকা পুৰণি কীৰ্তিচিহ্ন দুটাৰ নাম লিখা ইয়াৰ উত্তৰ হ'ব ৰংঘৰ আৰু কাৰেংঘৰ তোমালোকে তলত ছবিটো আছোৱা প্ৰথমটো আছিল ৰংঘৰ দ্বিতীয়টো কাৰেংঘৰৰ ছবি ঘৰ নম্বৰ প্ৰশ্নটো আছিল পৰিৱেশৰ অজৈৱিক উপাদানসমূহ কি কি ইয়াৰ উত্তৰটো হ'ব বায়ু পানী মাটি নৈ জান জুৰি পৰ্বত পাহাৰ আদি হৈছে পৰিৱেশৰ অজৈবিক উপাদানশ্টা আসলে মানব সৃষ্ট পরিবেশ বললে কি বুঝা ইয়ার উত্তরটা হব মতে প্রকৃতির পৰা সমল সংগ্রহ করে নিজের প্রয়োজনীয় ব্যবহার করে নিজরাবে লাগতিয়াল সকলোখিনি সৃষ্টি করে লোতে প্রাকৃতিক পরিবেশ রূপান্তর বা পরিশোধন হয় এনেদৰে মানুহে নিজে নিজের সৃষ্টি করে লওয়া অবস্থাই হল মানব সৃষ্ট পরিবেশ উদাহরণস্বরূপে ঘর দ্বার রাস্তাঘাট দলং উদ্যোগ আদি এতিয়া তোমালোকে দুটা ছবি দেখিছা নাই কি দেখিছা বাৰু এটা দলং দেখিছা হয় নাই এই দুটা ছবি থকা ছবি কেইটা কিহৰ মানৱ সৃষ্ট পৰিৱেশ এইবিলাকেই কোৱা হয় মানৱ সৃষ্ট পৰিৱেশ প্ৰথম চ আছিলে অসমত থকা দুটা মন্দিৰ দুটা দৌল আৰু দুখন সত্ৰৰ নাম লিখা উত্তরটা হব থকা মন্দিৰ যেনে কামাখ্যা মন্দির মন্দিৰ মাধব মন্দির দৌল যে শিৱদৌল জয়দৌল দুখন সত্ৰ সত্র হত্র সত্ৰ কমলাবাৰী সত্ৰ মৰমৰ ছাত্ৰ হকল তোমালোকে এই মন্দিৰটো দেখিস না হল হয়গ্ৰীপ মাধব মন্দিৰ তোমালোকে ডাঙৰ হ'লে সুযোগ সুবিধা পালে মন্দিৰটো চাব পাৰিবা এই ছবিটো চোৱাচোন তোমালোকে ক'ব লাগে যে এই মন্দিৰটো এই মন্দিৰটোৰ নাম কি তোমালোকে ভালদৰে ছবিটো চাই লোৱা তোমালোকে কমেণ্টছত জনাবা এই মন্দিৰটোৰ নাম কি এইটো হ'ল কমলাবাৰী সত্ৰ এতিয়া আহা এই ছবিটো চোৱা এইটো হ'ল আউনীআটি সত্ৰ এতিয়া তোমালোকে এই ছবিটো চোৱাচোন এইটো হ'ল শিৱদৌল তোমালোকে কেতিয়াবা শিৱসাগৰলৈ গ'লে শিৱদ'ল তোমালোকে চাব পাৰিবা এতিয়া আহা আমি দুই নম্বৰ প্ৰশ্ন চাওঁ ক অংখৰ লগত খং খিলোৱা ক অংখৰ লগত আমি খ অং খিলাব লাগে প্ৰথমটো আছে তেজপুৰ তেজপুৰত কি আছে আমি চাওঁ তেজপুৰত আছে অগ্নিগড় নহয় জানো তেনেহ'লে তেজপুৰৰ লগত কি মিলিব অগ্নিগড় তাৰপিছত আছে কামৰূপ কামৰূপৰ লগত কি মিলিব কামৰূপত কি আছে পুৱামক্কা নহয় জানো তো কি হ'ব কামৰূপটো কি হ'ব পুৱামক্কা নেক্ট আছিলে গোৱালপাৰা গোৱালপাৰাত কি আছে গোৱালপাৰাত হ'ল সূৰ্য পাহাৰ আমি কি হ'ব গোৱালপাৰাত আমি কিদৰে লিখিম সূৰ্য পাহাৰ ধুবুৰী ধুবুৰীত কি আছে টেগ বাহাদুৰৰ গুৰুদ্বাৰ আমি কি কি কৰিম এইটো টেগ বাহাদুৰ টেগ বাহাদুৰৰ গুৰুদ্বাৰ কাছাৰ কাছাৰত কি আছে ভুৱন পাহাৰৰ মন্দিৰ হ'ব কাছাৰটো কি হ'ব এইটো অন্য প্ৰথমটো কাছাৰটো কি হ'ব ভুৱন পাহাৰৰ মন্দিৰ তোমালোকে ছবিটো চোৱাচোন এইটো হ'ল সূৰ্য পাহাৰ মরমর ছাত্রছাত্রী অল তোমালে এই ছবিটা চাইছে না এই হল অগ্নিগড় তেজপুরত আছে নহয় জানো এই ছবি চাওয়া এটো হল ভুবন পাহাৰৰ মন্দির এই ছবিটো চোৱাচোন এইটো হ'ল তেগ বাহাদুৰৰ গুৰুত্ব এই ছবিটো চোৱা এইটো হ'ল পুৱা মক্কা পুৱামক্কা ক'ত আছে কামৰূপত আছে হয়নে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থাকিল আজি আমি একৰ পৰা দুইলৈকে প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিলোঁ পৰৱৰ্তী ভিডিঅ'ত মই তিনিৰ পৰা বাকীখিনি আলোচনা